কোনো বাটো দুখীয়া কোনো বাটো হাই ফাই মৰম নে তুমি ভণ্টি তই এইবিলাক চাই চাই ঊনৈশ আৰু বিশ গল কা কবি দল একৈশ গল জানো তই টকা পইচাৰ অভাৱত বাইশত আকৌ কেনেবাকৈ হয় যদি বন্ধ এতিয়ালৈ এইবিলাক চব বন্ধ আমি কোনো মানুহে আজি আছো কালি নাই তাকে ভাবি পাৰ্টি কৰ পাৰ্টি কৰ পাৰ্টি কৰ আজি তই ফূৰ্তি কৰ ফূৰ্তি কৰ ফূৰ্তি কৰ চিন্তা কৰি লাভ নাই পিছাৰ পিছাৰ কাৰো নাই কা কবি তোক লেং মাৰি কিবা আহে ঠিক নাই কোনোবাটো দুখীয়া কোনোবাটো হাই ফাই মৰম নে তুমি ভণ্টি তই এইবিলাক চাই চাই ঊনৈশ আৰু বিশ গল কা কবি দল একৈশ গল জানো তই টকা পইচাৰ অভাৱত বাইশত আকৌ কেনেবাকৈ হয় যদি বন্ধ এতিয়ালৈ এইবিলাক চব বন্ধ আমি কোনো মানুহে আজি আছো কালি নাই তাকে ভাবি পাৰ্টি কৰ পাৰ্টি কৰ পাৰ্টি কৰ আজি তই ফূৰ্তি কৰ ফূৰ্তি কৰ ফূৰ্তি কৰ চিন্তা কৰি লাভ নাই পিছাৰ পিছাৰ কাৰো নাই কা কবি তোক লেং মাৰি কিবা আহে ঠিক নাই